গুড মৰ্ণিং গাইজ, আৰু এয়া হৈছে ৰাতিপুৱা 9:45। মা পাপা আৰু মই ইমান ৰাতিপুৱা ৰাতিপুৱা আমিনো ক'ত গৈ আছোঁ? তো আপোনালোকে জানিব হ'লে মোৰ ভিডিঅ'টো চাই থাকিব। আৰু এয়া আমি পালোহি পানী তোলা, অ' এইফালেচোন ট্ৰেইন আহিব হৈছিলে, তো ভালকৈ মানে পাৰ হৈ ল'লোঁ আৰু। আৰু এয়া হৈছে পানী তোলা বৰ নামঘৰ যোৱা ৰাস্তাটো। তো ইয়াৰ ৰাস্তাতে আমি মানে আমৈক পিক আপ কৰি ল'লোঁ, তো এতিয়া আমি গৈয়ে আছোঁ। হেল্ল' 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 গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আপোনালোকে মোৰ পাছফালে দেখি নিশ্চয় গম পাইছে মই যে গাঁৱত আছোঁ বুলি। তো এইখনেই হৈছে আমাৰ গাঁওখন। মই মানে গাঁৱত আহিছিলোঁ এটা কামত, কামত মানে আৰু ঘৰৰ সকাম আছিলে। তো তো সেইটো কাৰণে গাঁৱলৈ মানে ৰাতিপুৱা আহিব লগা হ'ল। তো আজি মই ভাবিলোঁ যে আপোনালোকক আমাৰ গাঁওখন দেখুৱাওঁ, লগতে আমাৰ গাঁৱত মানে থকা ঘৰখন আৰু লগত কি কি আছে সকলোখিনি দেখুৱা। তো আপোনালোকে মোৰ ভিডিঅ'টোত ইমান মৰম দিলে, যোনটো মানে হোম টুৰ দেখুৱাইছিলোঁ মই, খুব ভাল লাগিছে। তো আশা কৰিছোঁ যাতে মোৰ ভিডিঅ' মানে যিবিলাক আহিবলগীয়া আছে, যিবিলাক দিম, সেইবিলাকো যাতে চাই মৰম কৰে। এনেকৈ একদম চাৰিওফালে সেউজীয়া সেউজীয়া সেউজীয়া, যিহেতু মানে পথাৰত ভূঁই ৰোৱা সময়, সেইখিনি সময়তো জানেই ভূঁই ৰুলে, এইটো কাৰণে একদম মানে বিৰাট ধুনীয়া লাগিছে দেখিবৰ কাৰণেও। মই দেখুৱাই দিছোঁ অলপ আৰু। আৰু সেই যে পিংক কালাৰকৈ ওলাই আছে ঘৰটো, এইটো হৈছে বৰমাহঁতৰ ঘৰটো। আৰু আমাৰ গাঁও ঘৰটো হৈছে, মই ইয়াৰ পৰা দেখাই দিম, ব্লু কালাৰ ওলাই আছে সেইটো হৈছে। তো বলক মই দেখাই দিছোঁ ইয়াৰ পৰাই। আৰু এইখন হৈছে আমাৰ গাঁৱৰ বাগানখন, লগতে কাষতে মানে যোনটো আছে সেইটো আমাৰ গাঁৱৰ ঘৰটো, যোনটোত আমি মানে আগতে সৰুৰ পৰা আছিলোঁ আৰু। তো মানে মোৰ ইয়াত শৈশৱকাল মানে জড়িত হৈ আছে বুলি ক'ব লাগিব। এইখনেই হৈছে ঘৰখন, আৰু এই ছাইডত থকাটো হৈছে মানে দোকান হয়। তো ইয়াত মানে এতিয়া আমি নাথাকোঁ, যিহেতু আমাৰ মানে সম্বন্ধীয় বুলি ক'ব লাগিব মানে বৰমাহঁত থাকে। তো মানে একচুৱেলি সৰুৰ পৰাই আমি মানে বৰমাহঁতক কি ক'লোঁ মানে বমী বপি এনেকৈ ক'লোঁ ন, তো সেনেকৈ মানে আদত থাকি গ'ল। তো এতিয়া মানে ঘৰখনত তেওঁলোকে থাকে আৰু। আহা, হেল্ল' হেল্ল', এফালে চোৱা আকৌ ভিডিঅ'। পাছফালে বেকগ্ৰাউণ্ডে বিৰাট ধুনীয়া লাগিছে খালি ন, গ্ৰীণ গ্ৰীণ। আৰু লগতে মানে আজি মোৰ ড্ৰেছটো একেবাৰে গ্ৰীণ মিলি পৰিলে আৰু, চাৰিওফালে গ্ৰীণ। ইয়াত আগতে গছ গছনি একেবাৰে নাছিলে, এতিয়া গছ গছনি বহুত হ'ল। হেল্ল', মোৰ নামটো কি আছিলে? কি আছিলে, কি কি মাহী? মই কোন মাহী? মই গীতা মাহী নহয়, কৰিশ্মা মাহী। কৰিশ্মা কোৱাচোন, কহিমা মাহী। অঁ মই কহিমা মাহী দেই তোমালোকৰ। নেংটা নেংটা, হে কাপোৰ চাপোৰ নাই নেকি? ন সৰু ভাইটি নহয়, হয় হয়, তুমি আঙুঠি পিন্ধিবা? আঙুঠি এইটো মই এতিয়া মোবাইলত দি দিম দে তোমাক। মাৰিছে, বদমাচ কৰিছে, সেইটো চাইছোঁ কাপোৰ পিন্ধাই নাই চা। এইটো দণ্ডুৰা, এইটো দণ্ডুৰা, এইটো দণ্ডুৰা, দুইটা দণ্ডুৰা দেই ইহঁতি। কোনে কোনে চুচু কৰিলে এইবোৰ? কোনে চুচু কৰিলে এইবোৰ ইমান কেইবোৰ? কোনে চুচু কৰিলে? আইতাহঁতি এই হয় জানো? কই চুচু কৰি দিলে? কোনখিনি? অ' এইবোৰ, এইখিনি এইখিনি এইখিনিখিনি। অ' তোমালোকে চাফা কৰি দিবা নাই এতিয়া? অ' চাফা কৰি দিবা, যোৱা যোৱা দুটা চাফা কৰিবা, যোৱা এফালে কৰিবা হা, আকৌ ইয়াতে কৰি দিয়া। অঁ কৰি দিয়া, কেইটা পালে এই মাছ চাওঁ আকৌ, অকল দুটা? পুঠি পুঠি, অ' সেইটো কি হয়, হে সেইটো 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 কি হয়, কেপেটা? চৰাই মাৰিবা নে কি মাৰিবা, কি মাৰিবা? এই ঘৰ ক'ত হয়, ঘৰ ঘৰ এইফালে, অ' সেইফালে বৰশীটো পাইছে সিহঁতি। কেনেকৈ গম পাম মাছে খাইছে?
গম পাবি গধুর হয়ে যাব খালি হেই আছে যে মাছৰ পুনা আছে সেই বস্তুটো আছে খালি তেনে পাবি মুখে আওয়াজ কৰা কেনে গেছে টক টক কৰ ন ইমান ধুনীয়া লাগিছে গ্রিনারি গ্রিনারি আজি মানে গাঁৱত আহি মই বহুত বহুত ভাল পালো যেহেতু মই বহুত বছৰ মূৰত আহিছো এইকেইটাই মোক চাইছে ভাবিছে মানে কি কৈ আছে বুলি হয় নাই আৰু নামটো কি হয় তোৰ নামটো কি হয় লক্ষী লক্ষী মূৰা আৰু ইয়াৰ তোমাৰ কি হয় চুমকি ৱাও ইমান ধুনীয়া নাম দিছে একেবাৰে ন চুমকি এণ্ড লক্ষী দুজনে মাছ মানে ইয়াত ডুবাই আছে বৰশী বাই আছে সি ইমান গৰম এতিয়া মানে আমি গাঁৱৰে একেবাৰে ঠাণ্ডা ঠাণ্ডা ফ্ৰেছ হাৱা খাই আছোঁ আমি মানে এতিয়া বৰ্তমান মই অকলে আছোঁ তাই গৈছে ঘৰলৈ তাই মানে মোবাইলটো আনিব গৈছে ইমান ধুনীয়া ভিউৰ মাজত ফটো এটা মাৰিবলৈ লাগিবই নহয় জানো সেইটো কাৰণে তাই গ'ল ঘৰলৈ মানে কেমেৰাটো আনিবৰ কাৰণে আৰু পাছফালে দেখিছে ক'ত দেখিব দিয়া নেদেখে তো মানে বাগানৰ পৰা মানুহবিলাক আহি আছে আমাৰ ইয়াতে মানে দেখিছে পাছফালে বাগানখিনি এই মাটিখিনি যিখিনি তাৰ পাছফালে থকা বাগানখিনি হৈছে হাতীমৰা চাহ বাগান তো হাতীমৰা চাহ বাগান দেওহাল তো আমাৰ এইফালে ওচৰতে আছে আৰু তো আমাৰ এইফালে টিলিঙা মন্দিৰো মানে ওচৰ হয় আহিলে বাগানৰ পৰা আৰু এইফালে আহি আছে বাগানৰ কাম কৰাবিলাক তেওঁলোকৰ এতিয়া মানে ছুটি টাইম আৰু মই এইফালে তাহাঁতৰ লগত মানে দুইজনীৰ লগতে কথা পাতি আছোঁ ইমান মানে ভাগৰে যোগৰে তেওঁলোক আহিছে ৰদে দেখিছে আপোনালোকে আৰু আশা কৰিছোঁ আপোনালোকে যাতে আজি মোৰ এই ভিডিঅ'টো চাই ভাল পাব আৰু যিসকলে মোৰ ভিডিঅ'বিলাকলৈ নতুনকৈ আহিছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তাই বাই বাই এফালে চোৱা এফালে চোৱা আকৌ তাই বাই বাই কৈ দিয়া অঁ বাই বাই আমাৰ ঘৰলৈ যাবা দেই ইউ নাযাওঁ বোলে আমাৰ ঘৰলৈ যাবা দেই নাযাওঁ বোলে কিয় নোযোৱা এনে আমি যে ঘৰৰ ওপৰত উঠিব দিম চোৱা আকৌ এফালে চোৱা আকৌ বাই বাই কৈ দিয়া আকৌ বাই বাই কৈ দিয়া বাই বাই তুমিও কৰি দিয়া ই দেখিয়ে পোৱা নাই ব'লা লৈ যাওঁ দেই আহা আকৌ বাই এইফালে বাই আকৌ কৈ দিয়া তেন্তে আজিলৈ আহিছোঁ।